মই শুনি পাইছোঁ আগতে সি কাজিয়া লাগিছে আৰু দুজনৰ লগত কাজিয়া লাগি সি দৌৰি আহি মোৰ বজাৰ পিছত মই তাক কিবা সুধিছো কি কি হৈছে সি ডাইৰেক্টলি মোক চাকু ওলাইছে চাকু ওলাই কিনে মোক মাৰিছে বাদ মে হাত মাৰিছে পিছত মই হাতখন এনেকুৱা কৰিলো সি দৌৰি ওলাই আছে মই দেখিলো মোৰ মোৰ হাতত কিবা লাগিছে নেকি পিছত সি দৌৰি ওলাইছে দৌৰাই মই লৈ গৈছো তাক লৈ গৈ বা পিছতে কোনোবাই ধৰিছে মোক পাই ধৰিছে তাক মানে একথাত মানে আজি গোটেই ধৰ্মীয় সভাটো মানে উখল মুখল মানে এটা বিশৃংখলা সৃষ্টি কৰিছে অ বিশৃংখলা সৃষ্টি কৰিছে মই শুনি পাইছো আগতে সি কাজিয়া লাগিছে আৰু দুজনৰ লগত কাজিয়া লাগি সি দৌৰি আহি মোৰ বজাৰ পিছত মই তাক কিবা সুধিছো কি কি হৈছে সি ডাইৰেক্টলি মোক চাকু ওলাইছে চাকু ওলাই কিনে মোক মাৰিছে বাদ মে হাত মাৰিছে পিছত মই হাতখন এনেকুৱা কৰিলো সি দৌৰি ওলাই আছে মই দেখিলো মোৰ মোৰ হাতত কিবা লাগিছে নেকি পিছত সি দৌৰি ওলাইছে দৌৰাই মই লৈ গৈছো তাক লৈ গৈ বা পিছতে কোনোবাই ধৰিছে মোক পাই ধৰিছে তাক মানে একথাত মানে আজি গোটেই ধৰ্মীয় সভাটো মানে উখল মুখল মানে এটা বিশৃংখলা সৃষ্টি কৰিছে অ বিশৃংখলা সৃষ্টি কৰিছে